এলাকায় আগ বড়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া উইল সোপ আপ সমঝোতা নেহি টিভিএস আপাচি আরটিআর হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা আরু জুনিয়র হরলিক ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। বহুত কথা মন নিমিলে, সেইকাৰণে বিয়া কেঞ্চেল। আহোঁ দিয়ক, যাক যাক যাক, এই ৰ'বচোন ৰ'ব ৰ'ব, এই যোৱাৰ আগে আগে কথা খাৰা কওঁ। এই ৰীতিয়া বয়া আপি নহয়, বৰ মোহ লাগে আপি, আপোনাকো আশা কৰে তাই। তোক মই গুৱাহাটীৰ এখন কলেজত এডমিশ্যন দি দিম। তাতে থাকিম ক'ত? হোষ্টেলত থাকিবি? হোষ্টেলত বোলে বহুত টাকা লাগে অৰবিন্দ। সমস্ত খৰচ মই বহন কৰিম, কথা হ'ল পঢ়িম বুলি যাব লাগিব। মোৰ টকাকেইটা ভালকৈ ব্যৱহাৰ কৰিব লাগিব। মাষ্টৰে যদি গৰম বন্ধ পায় বেলেগ চাকৰিলে কিয় নাপায়? হেৰি ডাঙৰীয়া, আপুনি মানুহ মাৰি পেলাবহি। এতিয়া দেশৰ চবেই যদি গৰম বন্ধ লয় দেশখন চলিব ক'ৰ পৰা? পিছে মই এটা কথা ভাবছোঁ, মই আৰু বুঢ়াৰ আগত নোলাওঁ। সেনে কথা নহয় বৌ, ঘন ঘনকে ভেদ ভেদকে বুঢ়াৰ আগত অলে থাকিব লাগিব, অলে থাকিব লাগিব। যেই সেই কথা ক'ব ফালি দিব। কাৰ আপি দেখ বানিছিল দিয়ক খুৰা? সেইটো হাজৰিকা দোকানীৰ আপি, ও মস্ত বদমাছ আপি, মই ৰিক্সাতে ঘূৰি থাকে ডেইলি, আজি এটা কালি এটা বদলৈ। এনেহেন বদমাছ আপি এটা আপুনি মাষ্টৰ ভাইজনক লগে নিব। দাদা ও দাদা, ও আইজনী সিহঁত ঘৰত নাই। হাও খুৰা অকলাই আছে দেখোন, নামান কথা পাতি বহো, কিবা যদি বেইলাইনৰ কথা কয় মস্ত বেয়াকে কম। ও আইজনী, হা সিহঁতৰ লগত কিবা কথা আছিল? দাদাৰ পেৰে এটা দিয়া ললো ঐ, চে দাদাও নাই এতিয়া, আটাৰ লগতে বহ দক। অ বাহা বাহা, সেইটো আৰু ক'ব লগা কথা নাই, বাহা। ও কি কৰি আছে? এই দিনটো তলৌ তলকে ঘূৰি আহি সেই হাত মুখকেইটা ধুই আহিছো। ক'ত এনেকে ঘূৰি থাকে আপুনি? এই এনেই অনাই বনাই ঘূৰি ফুৰো, আমাৰ বহি থকা অভ্যাস নাই নহয় আইজনী। সেই বুলি এনেকে ৰ'দে ৰ'দে ঘূৰি থাকে না? এই ৰিক্সা চলোৱা মানুহ যে আমি, ৰ'দ চ'দ একো অনুভৱ নকৰো। কেনেকে ঘূৰি থাকে আপুনি? কাম এটাত ঘূৰিছো ৰবা, এই কামটো নোহোৱালৈকে মই মনত শান্তি নাপাম। আপি চাই ঘূৰি থাকে, কামত ঘূৰে বুলি কয়। আইজনী, অ ভোলাহঁতে ফোন কৰি থাকে না? আমাৰতো আৰু ফোন নাই। অ দাদা, তোতাৰ পেৰে কেতিয়াবা মিছ কল দিলি কৰে। অ ফোন এটা লৈ ল'ব লাগে, বেছি দাম নহয় নহয়, কম দামতে পাই যাবা। ল'ম কৰ পেৰে, হো মাই দিয়াৰে দৰমা পালি এটা ল'ম ৰ'ব। তাকেই, ফোন এটা হ'লে বহুত সুবিধা হ'ব, এই আমাৰ মাকৰ মোৰ বাবাৰ হাতেৰে আছে। আজিকালি ফোনটো নহ'লে নচলে মাইজনী। আজি আৰু আপিচাৰ কথা নকৈ, কালি মৰ্ণিং ৱাকত যাবা বুলি ক'ত যাই সুধিম, আপি চাবা যাওঁ বুলি ক'লি মজা দিম। কিয় আইজনী, কি ভাবি আছা তুমি? এ আকৌ ভাবা নাই দক, মনে মনে থাকিলে যে কথা পাতিম বুলি আহি তুমি কিবা এটা ভাবি আছা? ভাবি আছোঁ ৰ'ব। এ খুৰা, এ মই যাওঁ দক, ৰাতিপুৱা কথা পাতিম কালি। অঁ কিবা জৰুৰী কাম আছে যদি যোৱা। অঁ পুৰা আহক আজি মৰ্ণিং ৱাকত যাবা, আজি আপি চাবা জ্বৰ নাম উলিয়ালিয়ে পয়া যাৰে নিদিম পুৱে পুৱে। ক'ত যায় খুৰা? ৰ'বা আজি সোনকালে উঠিছোঁ, মৰ্ণিং ৱাকত যাওঁ। মৰ্ণিং ৱাকত যাব না, মৰ্ণিং ৱাকত যাওঁছো তাকে আপি চাবা যাব কওকচোন। নক'বা নক'বা, একদম নক'বা, বাবাই মোক গালি দিছে, এইবোৰ পৰ্ব বন্ধ কৰিবলৈ দিছে, মই নিজৰ কৰ্তব্য কেনেকৈ নকৰাকৈ থাকোঁ কোৱাচোন। এই বুঢ়া কালত আপি চাই ফুৰাটো কৰ্তব্য হ'ল, বয়া বুঢ়া দে মস্ত বয়া। কয়জনী আহোঁ দিয়া, ধেই বয়াকে কৰ সুবিধাই নাপাওঁ এতিয়া। হেৰি অ আছে না ঘৰত? অ আছে না? অ কিহে ফল বৰেৰ পুৱাই পুৱাই? অ ডিউটিক যাওঁ, এনাই সোমাই গেল একবাৰ, এই গোটাই এনাই বুলিও ক'ব নোৱাৰে, সোধা পোচা আছে ৰ'ব। কি কথা ক হে ফল বৰেৰ পুৱাই পুৱাই? অ বাৰেণ্ডাক লাগি উঠি আহি অ ঘৰত আছে, অ ঘৰত আছে বুলি মাতিব ধৰিছে, আটা ভৰবা ধৰিছে, আৰু ইটা আৰু ক'বা ধৰিছে সোধা পোচা আছে। অ আপোনাৰ ভালৰ কাৰণে কৈছোঁ, খানা আপুনি সোধা পোচা কৰিব লাগিলে হাৱা তাই লৈ যাব। আচ্ছা ৰ'বচোন কথা এটা সোধোঁ, আপুনি যেন অ আছে অ আছে না এনেকৈ আটা ভাৰি আছে,
উপাধি ধরি মাতব রে ও নয় উপাধি তো নাজ নয় নামকারি মাতব লাগছিল ফল বয়সস্থ মানুষ না নামকারি মাতব বয়া লাগে বয়সস্থ মানুষ বলে যদি মনত ভাবতো আসলে ও দাদা ও ঘর আছে না গুলি মাতব লাগছিল ও উপাধি ধরি মাতব উপাধি মই বৈশ্য লিখো বৈশ্য তে ফনাফন কথাখানি সুধি যাও ও কি সুধব আছে ফনাফন সুধক সুধব আছে চাহাবা আছে ঘর ঘর চাকি দিবা আছে সুধক সুধক ফনাফন সুধক ও কি হলে ফল আপনি একলা কাম করার পিছত একবার থানা গেলি যাব ময়ান নাও কিন্তু ও যাব কিন্তু ও জামজা ও এডাল জামজা গাইমুয়া আজির পেরে পোয়া পোয়া আফির ফুরিম বলে ভাবি আইভাই নল্লুয়ে কিবা কিয় এব নানানটা জামেলা হেডরি দীপার বেলা হেন হলিও তোত্তাকে আকবার অলে আইলু রবি কি কস আসুয়া হাও যেতিও দেখুন এতে এনাই আকবার অলে আইলুয়ে ম আইলু কিবা তা কথা ভাবি কি কথাই আমি এটা গোট পরিচালনা করিম কিয়র গোটে আত্মসহায়ক গোট ও কালি কথাল গইতা খুড়াই আউগে থবা যাওতে মোক কলা তোমালকে এটা গোট খোলা মাই গোটল আয়ো গল ও গোট গেলাক বলে সরকারের ফালর পড়া বহুত টাকা দিয়েছে হা তে দেরি কিয়া করি আছা আয়োগ খোলাতকে গোটকে খুলবা লাগছি ও এলো আপনালোকে বহুত কথাই নুবুঝে আয়োগে সমাজের অন্যায় অবিচারের বিরুদ্ধে মাত মাতিব পারে হক কিন্তু গোটে এইবিলাক মাত মাতিব নোয়ারে হক যি করিব লাগে মই ভাবি চিন্তি করিম হক আপনালোকে খালি মোর লগত থাকিলে হল হাও কিয়া হাফিজ আছো দিয়ক চেপা পাতি বহি আছো মাছ লাগলি খাও লাগবো চেপা পাতলি মাছ লাগবই কেথেন বা আৰু চেপা পাতি মাছ ৰখি থাকোঁতে হাফ উমে থাকে কৰ পৰা আইল হা কঠাল বিচাৰটা গেছিলো হা কিবা অলপ সোধা বচা আছিল নাই ঘুমটিৰ পৰা উঠছি মাত্ৰ এ থানাকে মাতি আছো দা কঠাল গোটা খুৰা কিবা বাদ লগাইছে নাকি দিয়ক মটৰ কেছটোৰ লগত তেওঁ জড়িত আছে হাফিজ এই বুঢ়া কালত কঠাল গোটা খুৰা এইগিলাখন কাম নকৰে দিয়ক ডাইৰেক্ট কৰা নাই সংযোগ আছে ও বেলেগ কারো নয় ভোলা গেরপা আর কঠাল গুটিয়ারে কাম ম্যাডামে সন্দেহ করি আছে ও প্রমাণ পালি কঠাল গুটিয়ার হাওয়া তাই রয়ে যাব কই দিবা কঠাল গুটিয়া ও আহা মই মাই খেৱালি এটো তাকে গেছিল মাই নহয়ে কনকিত তাৰ পেৰে একবাৰ আহিলো তই ইয়াতে কিয় বহি আছা এ মই বুঢ়াক ৰখি আছো এ কোন বুঢ়াই খুৰাৰ কথা কলো কিয় পুৱে আপি চাবা ওলাই গৈছি আইলি সুধিম কক গৈছিল আপি চাবা যাওঁ বুলি কলি দিম মোজা আকৌ দৰকাৰ নাই দে আপনি মনে মনে থাকোকে মাই বুঢ়াৰ স্বভাৱগিলা বয়া হৈ গৈছি আমিয়ে ভাল কৰিব লাগব আপনি ভিতৰক যাক মাই হেতো বুঢ়া হৈছি মিছা ক'লে কিজা ল'ব মই আকৌ মনে মনে বেলেগ এটা কথাই ভাবি আছিলোঁ কি কথা এই পঢ়া শুনাৰ লেঠা পিঠাবোৰ বাদ দেই চুতীয়াৰ লগতো নহ'লে বিয়াখন বেয়া কথা নহ'ব হে হেৰি চুতীয়া আপুনি যদি এতিয়াও সন্মতি দিয়ে আমি আগবাঢ়িব পাৰোঁ নে কি কোৱা ঐ মই মালতী ৰেৱতী বৌ খিলি দহটা মানুহ হবাক লগি কিবা চিন্তা কৰিব লাগে এনাই দহটা হলি হবান নহয় একশকে থব পাৰিব লাগিব আপনি থাকলে কবার নহয় যাক যাক আইল খুড়া অ আহিল দিয়া আপি চাইল হয় না ভাল চকুত নপইলে নহয় এই ভুড়া কালুত ভাগ্য বুইছা লড়াই না চাই নহয় সে কারণে মই চাব লগা হৈছে সিটো কাম লড়াই করবে লাগছিল সেটো কাম বুড়াই কিয়া করে আইজনী কি ভাবিছা কি করিবা আৰু মই লড়াইহে বেয়া বুইছা থেই তেখেত ভাল ভাল কারণে তো আপি না চাই সেইটোই তো সমস্যা লড়াই না চাই মই চাব লগা হৈছে ভাল ছোৱালীজনী এনেকে বাটে ঘাটে চাই লড়ার বিয়াখন পাতি দিব পাৰিলে শান্তিত পুৰিব পাৰি হাও
খুড়াই তার মানে দাদাক গেলিয়া পিছাইছিল। হে কিবা, মই গোটাই বড় বুহেকে ভাবছো যা। খুড়া মোক ক্ষমা করে দিব দক, মোর ভুল হয়ে গেল। ও মাই দেখো মস্তু লাজ পালো। হে কিয়া এ মস্তু লাজ পালো দক, মনচন কিবা বয়া লাগি আছে। কিয়া খুড়া আপিসা কারণ তো বুঝি পালো। কি খুড়াই যে মর্নিং ওয়াক করা আছো তাকে আপি চাবা যায়, কিয়া জানে না? কিয়া দাদাই আপি নাচায় কারণে ও খুড়াই আপি চায়। নষ্ট চরিত্রর বুড়াটো পুতাক ভা, সেতু কারণ নহয়। হে তে না হলি মাস্টার দাদার বিয়াখান নহা কারণে ও খুড়া বাতে বাতে আপি চাই ফুসছি। হই না, কুনি কলাক তো ইত্যে খুড়া কলাক, শুনি বহুত লাজ পালো, মস্ত দুখো লাগিল। পিতৃ বয়সর মানুহ এটাক ইমান বয়াকে ভাবি আছিলো, থেই মন চন কিবা কেম্বা লাগি গেল। আমি তো হেগলা কথা আকো কোৱাই নাছিলো, তইহে নিজ মুখে কৈছা। কৈছিলো, বুজাত মোৰ ভুল হৈছিল। পেহীতে সকলোকে কৈ ফুৰব নেকি হে মাই? কব তো, তাইৰ পেটতো কিবা কথা থাকে নাকি? ইয়ে ইয়ে বৰ বয়া কাম কৰিলো হে মাই। ও মহলি এটা ভাল কামো কৰছো দক। কিয়ে ক্ষমা কৰি দিব বুলি খুড়া কাটা সেৱা কৰছো। কা বুড়া? বুড়া বুলি নকবচোন মাই, খুড়া বুলি কওক। তোৰ খুড়া, মোৰো কিবা খুড়া হব না। মই আপনা আপনিকে মাতো, কেতিয়াবা দাদা বুলিও মাতো, যি কি নহওক সেৱা কৰি ভাল কাম কৰিছা দে। কওক, মই তো আচৰিত হৈ গলো। কিয়, কিবা বিচিত্ৰ বাৰ্তা পালা নেকি? মানুহটিৰ লগত কথা পাতি আছিলো, কথা নাই বতৰা নাই, সেৱা কৰি ক'লে মোক বোলে ক্ষমা কৰি দিয়ক। এ তাই কিবা দুখ কৈছিল চাগে? নাই নাই, মই জনাততো একো দুখ কৰা নাই, কিয় বা ক্ষমা কৰিছিলে? তাই কি দুখ কৈছিল তাই জানিব, নহ'লে আপুনি জানিব। নহয়ও তাই একো দুখ কৰা নাই, মইতো তাইক একো কথাত বেয়া পোৱা নাই। বাদ দিয়ক আৰু সেইটো প্ৰসংগ। বাদ দিম বুলি বাদ দিয়া কথা নহয়ও বোধে, কথা নাই বতৰা নাই, কোনোবাই সেৱা কৰি ক'ব মোক ক্ষমা কৰি দিয়ক, মই জানিব লাগিব কিয় ক্ষমা কৰিছে। সুধি আহকগৈ। সুধিম সুধিম, পিছে এটা কথা মাতি পেলাই নুসুধো, মুখামুখি হ'লে সুধিম। তই এটা কাম কৰিবিচোন, মুখামুখি হ'লে তয়ে বুধি কৰি সুধিবিচোন। বুদ্ধি আৰু কি, ডাইৰেক্ট সুধি পেলাম। বাৰু তই চাহ একাপ দে, মই খাওঁতকৈ এফালৰ পৰা আহোঁ। খোৱাটো আপুনি বাৰু এই ব্ৰহ্ম ৰ'দখনত থহে ৰ'দ, ৰ'দে বৰষুণে ৰিক্সা চলাই গোটেই জীৱনটো শেষ কৰিলোঁ, এতিয়া আৰু ৰ'দত গ'লে নমাৰোঁ দে। চাহ একাপ দে, দে চাহ খাব। তাৰমানে ছাৰে কাজলৰ পঢ়া শুনা দায়িত্ব ল'লে? সমস্ত, তাই ভালকৈ পঢ়ক, বি এ এম এ যি পঢ়ে পঢ়ক, আৰু শেষলৈকে যদি তাই ভালকৈ থাকে বিয়াৰ খৰচটো মই দিম বুলি ভাবিছোঁ। ভাল ভাল ভাল, বৰ বঢ়িয়া হৈছে, মানে ভাল বুলি ক'লেও ভুল হ'ব, মহান কাম হৈছে। ভাল হৈছে ভাল হৈছে, ছাৰৰ ধৰ্ম? নাই নাই, ধৰ্ম বুলি কৰা নাই, কৰ্ম বুলিহে কৰিছোঁ, মানে ডিউটি। গুৱাহাটী এটা হোষ্টেলত তাইক ৰাখিম, প্ৰাইভেট হোষ্টেল, ভাল হেনো, বৰ ষ্ট্ৰিক্ট। আমাৰ জয়া ঠিক কৰিছে, দুই এদিনতে যাবগৈ চাগে, এই সপ্তাহতে যাবগৈ। ভালেই হ'ব দিয়ক, ছোৱালীজনী বেয়া নহয়। তাকেই আই দেহি, মোৰো বৰ মৰম লাগে বুজিছেনে, এই মিছা ক'লে কিডাল হ'ব, মই আকৌ মনে মনে বেলেগ এটা কথাই ভাবি আছিলোঁ। কি কথা? এই পঢ়া শুনা লেঠা পিঠাবোৰ বাদ দেই, চুটিয়াৰ লগতো নহ'লে বিয়াখন বেয়া কথা নহ'ব। হেৰি চুটিয়া, আপুনি যদি এতিয়াও সন্মতি দিয়ে আমি আগবাঢ়িব পাৰোঁ নে কি কোৱা? অ চুটিয়া বুলি তাৰমানে আপোনালোকে মোৰ কথাই কৈ আছে? হে ভগৱান, ৰাম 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 ৰাম, সেই সৰু ছোৱালীজনীৰ লগত মই সেইকাৰণে ভবা নাই, ভুলতো নাভাবিব ছাৰ, মানা কৰিলে যেতিয়া নাভাবো দিয়ক। এতিয়া মই দেউতাক লৈহে প্ৰব্লেমত পৰিছোঁ। কি প্ৰব্লেম? যাব ক'লে নাযায়, ইয়াতে থাকি মোৰ কাৰণে ছোৱালী বিচাৰি ফুৰিছে, ৰাস্তাই ঘাটে সভায় সমিতিয়ে মোৰ কাৰণে ছোৱালী চাই ঘূৰি ফুৰিছে, মোৰ মান ইজ্জত সকলো শেষ কৰি পেলাইছে। হে হওক দিয়ক হওক দিয়ক, এই যেনে তেনে যিকোনো প্ৰকাৰে আমাৰ বৰলা সংসাৰখন হ'লেই হ'ল। কোক যাবি এ মাই, আজি আমি ডগ্ৰি ঘূৰি ফুৰিব লাগিব, গোট খুলিম তো আমি আজি নাংগে দে নহ'লি। কিয়া এই গৰমত কেইদিনমান যাওক দে, দুই একদিনতে বহিয়া নিব, তিতে গোট খুলিম, এই গৰমত ঘূৰি ফুৰাটো কম কথা। মাথা গৰম নকৰিবা দাপি, এই ৰ'দ বুলি গোটৰ কাম বন্ধ কৰি দু ঘৰা ঘৰি গেলো, তুমি ঘৰত বহি থাকিবা কি কৰবি জানাই আছে, তোমাৰ ঘৰত কাইও তোমাৰ ছায়াটোকে দেখিবা ন, কিয় ইঘৰ সিঘৰ মাৰি ঘূৰি থাকিবা তুমি, গেৰাণ্টি আছে। কিয় ঘূৰিমে এই ৰ'দে ৰ'দে, সঁচাই নুঘূৰ, জ্বলাতে ঘৰত গেলি, আজি ময়ো তোমাক চাম তুমি নুঘূৰাকে ঘৰত কেনেকে থাকিবা পাৰ। পাৰিম ৰ, জ্বলাতে ঘৰত গেলি,
কিতা মুখখান দেখি আক নাম তো যাও এ যকে যাবা আইসা তাকে যাও আমাক মায়ে 100 টাকাকে সঞ্চয় করবা 10টা মেম্বার লাগে মানে 10টা তিরি লগবা লাগব তুই মই মালতি রেবতি বউ খিলি 10টা মানু হবাক লগি বা চিন্তা করবা লাগে এনাই 10টা হলি হবা নয় 100কে থবা পারবা লাগব টাকা হেনি জমা হলি বহুত কামত আইব ও সঞ্চয় হব বহুত কারবার হব বুঝে দি মা আই থাকা নমস্কার উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই লৈ আহিছোঁ এটি সুখবৰ পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভা উইনাৰে মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াভাৱে অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে প্ৰতিযোগীসকলৰ বয়সৰ সীমা 18ৰ পৰা 26 বছৰ আৰু উচ্চতা 5 ফুট 5 ইঞ্চি হ'ব লাগিব আহক আমি আটাইয়ে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ ডুব নাই ও মাহে বহি আছে মই থিয় হৈ আছো নহয় মানে কথা পাতি আছে নেকি তাকেহে সুধিলো আপুনি বহিছে বুলি সুধলাক এ ৰব খুৰাক গৈছিহে গৈছে চাগে কিনিবা কামত এই ৰদুত কি কাম থাকে তো গোটাই ফেচ ফেচকে বহুত কিবা কিবি সুধি থাকায়ে কথা সুধিলি লায়কৰ কথা সুধিলি ৰবচোন ৰব মনত পৰিছে ময়ো এখন লায়কৰ কথাকে সুধো ঘৰৰ ভিতৰতে সোমাই থাকব দুইখা ঘৰৰ ভূই ৰুৱে আপি দুই এটা দেখবা পাৰে দাদাই দুইখা নাই আপি বিয়া নকৰে হাজাৰক চাকৰি কৰা চলিনা তো গোটাই বহুত কিবা কিবি ভাবি থাকা দে ভাগজ চিৰা বাতি দিহানি খেলা তোর তাতে কি হল বহিছে ডুব নাই ও মাহে বহি আছে মই থিয় হৈ আছো নহয় মানে কথা পাতি আছে নেকি তাকেহে সুধিলো আপুনি বহিছে বুলি সুধলাক এ ৰব খুৰাক গৈছিহে গৈছে চাগে কিনিবা কামত এই ৰদুত কি কাম থাকে তো গোটাই ফেচ ফেচকে বহুত কিবা কিবি সুধি থাকায়ে কথা সুধিলি লায়কৰ কথা সুধিলি ৰবচোন ৰব মনত পৰিছে ময়ো এখন লায়কৰ কথাকে সুধো নিন্দা কৰছো মইহে জানো কি কলে খুৰাই পুতাকো গেলে আপি চাই ফুৰে হয়না হয় হয় 24 ঘণ্টাই কেৱল বৰলা বাবে কইনা বিচাৰি আছে বাটে ঘাটে বাহিৰে ভিতৰে পাহাৰে ভৈয়ামে সকলোতে কেৱল ছোৱালীৰ সন্ধান সেইখিনিতে আমাৰ ভুল হৈ গৈছিল খুৰাকক যাব বুলি সোধাওঁতে আপি চাবা যাব বুলি কলাক ও বুঢ়া কালত নষ্ট চৰিত্ৰ বুলি বহু নিন্দা কৰি লাষ্টৰ শেষত ক্ষমা খুজিলো তেখেতক বয়া পাবা হাক দিবি দে বাবা নাজনাতেহে নাই হৈছে হে ৰাম আপুনি কিন্তু মানুহ মাৰি দিব দে ভগ ভগ দে তো জিয়াৰ নমস্কাৰ উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই লৈ আহিছোঁ এটি সুখবৰ পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভা উইনাৰে মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াভাৱে অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে প্ৰতিযোগীসকলৰ বয়সৰ সীমা 18ৰ পৰা 26 বছৰ আৰু উচ্চতা 5 ফুট 5 ইঞ্চি হ'ব লাগিব আহক আমি আটাইয়ে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ বৰ
সরলাকায় আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া উইল সোপ আপ সমঝোতা নেই টিভিএস আপাচি আরটিআর হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নেই বচেগা আর জুনিয়র হর্লিক্স